আমি বৰ্তমান দেখিবলৈ পাইছোঁ USTC গঠন হোৱা মানে গঠন হ'বলৈ গৈ আছে, এই সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি? চাওক, এই সন্দৰ্ভত আমাৰ মন্তব্য এটাই চিলাৰাম অনুমঞ্চৰ ফালৰ পৰা যে বৰ্তমান সময়ত আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন সংবাদ মাধ্যমৰ কেন্দ্ৰীয় নেতৃত্বাধীন বিজেপি চৰকাৰখনে NDP শান্তি আলোচনাত মাতি কেনে তেওঁলোকে চুক্তি এতিয়া UTC চুক্তি কৰিব খুজিছে বুলি আমি বিভিন্ন সংবাদ মাধ্যমত জানিব পাইছোঁ। তো প্ৰথম কথাটো হ'ল BTC হোৱাৰ পৰা আমি দেখিবলৈ পাইছোঁ যে আমাৰ এই BTC অঞ্চলত বাস কৰি থকা কচ ৰাজবংশী জনগোষ্ঠীৰ লগতে বিভিন্ন অজনজাতীয় লোকসকল আজি ভূমিৰ অধিকাৰ, ৰাজনৈতিক অধিকাৰ, শিক্ষাৰ অধিকাৰৰ পৰা বিভিন্ন অধিকাৰৰ পৰা বঞ্চিত হৈ আছে। তেনে ক্ষেত্ৰত BTCক আৰু শক্তি প্ৰদান কৰি কেনে UTCলৈ ৰূপান্তৰিত কৰিলে কচ ৰাজবংশী জনগোষ্ঠীৰ লগতে ইয়াতে বসবাস কৰি থকা বিভিন্ন অজনজাতীয় লোকসকল যেন একেবাৰে মানে যিটো মানে অস্তিত্ব শেষ হ'ব বুলি আমি নিশ্চিত। গতিকে তেনে ক্ষেত্ৰত এই যিটো মানে BJP কেন্দ্ৰীয় নেতৃত্বৰ BJP চৰকাৰখনে যি সিদ্ধান্ত লৈছে তাক আমি কোনো পধ্যে মানি ল'ব নোৱাৰোঁ। প্ৰথম কথা হ'ল UTC দিয়ক বা বেলেগ কিবা এটা দিব কৈছে, আমাৰ আপত্তি নাই। কিন্তু কথাটো হ'ল প্ৰথম কথা ইয়াত বসবাস কৰি থকা কচ ৰাজবংশী জনগোষ্ঠীৰ লগতে অজনজাতীয় লোকসকল কিমান সুৰক্ষিত হ'ব সেই কথাখিনি স্পষ্ট কৰিব লাগে। আজি কচ ৰাজবংশী জনগোষ্ঠীৰ লগতে অজনজাতীয় লোকসকল সুৰক্ষিত নোহোৱাকৈ UTC যদি দিব খোজে তেতিয়াহ'লে এটা ভাতৃঘাটী সংঘাতৰ সৃষ্টিটো হ'ব, এইটো নিশ্চিত। লগতে এটা জ্বলন্ত এটা মানে যিকোনো সংঘাতৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে আৰু ইয়াৰ কাৰণে কিন্তু একমাত্ৰ BJP নেতৃত্বাধীন চৰকাৰখনে দায়ী হ'ব। চ এতিয়া UTCৰ বিৰুদ্ধে পৰৱৰ্তী কাৰ্যসূচী আমি ইতিমধ্যে বিভিন্ন আমাৰ যেতিয়া যিবোৰ জাতীয় সংগঠন আছে তথা ইয়াতে বসবাস কৰি অজনজাতীয় জাতীয় সংগঠন আছে সকলোবোৰ ঐক্যবদ্ধভাৱে এটা আমি বহিম, বহি কিনে আমি সিদ্ধান্ত ল'ম। হয়তো আজিৰ ভিতৰতে আমি এই বৈঠকখন অনুষ্ঠিত কৰিম। আমি এই বৈঠকখন অনুষ্ঠিত কৰাৰ ভিতৰত আপোনালোকৰ সংবাদ মাধ্যমক আমি জনাই দিম যে আমি কি পৰৱৰ্তী কাৰ্যসূচী লওঁ। বৰ্তমান সময়ত আমি একেবাৰে কাৰ্যসূচী নলওঁ আৰু ইয়াৰ দ্বাৰা আমি এটা সংবাদ মাধ্যমত ক'ব খোজোঁ যে আমি বড়ো জনগোষ্ঠীৰ কোনো বিৰোধী নহয়, বড়ো জনগোষ্ঠীৰ সুৰক্ষা বা উন্নয়ন আমিও বিচাৰোঁ। কিন্তু সেই সুৰক্ষা বা উন্নয়নৰ কাৰণে কচ ৰাজবংশী জনগোষ্ঠীক যদি ধ্বংস কৰি কেনে সেই উন্নয়ন বা সুৰক্ষা দিব খোজে সেই বস্তুটো আমি কোনো পধ্যে মানি নলওঁ। নিজৰ ঘৰখন জ্বলাই বেলেগৰ ঘৰ আমি সাজিবলৈ যাব নোৱাৰোঁ। গতিকে আমি এটা কথা স্পষ্ট, আমি সুৰক্ষিত হ'লেহে আমি বড়ো জনগোষ্ঠী সুৰক্ষিত হ'বলৈ আমি সুৰক্ষা এটা প্ৰদান কৰাত আমি সহায় বা সমৰ্থন দিব পাৰিম। দেখিবলৈ পাইছোঁ UTCৰ সমান্তৰালকৈ কচ ৰাজবংশী জনগোষ্ঠী KSC দিয়াৰ এটা যোজা চলি আছে, এই সন্দৰ্ভত আপোনালোকে কি ক'ব? আৰু আমি দেখিবলৈ পাইছোঁ UTC গঠনৰ যিটো যোজা চলি আছে এই বিষয়ত আমাৰ যিবিলাক কচ ৰাজবংশীয় নেতা আছে এইবিলাক নিমাত, এই সন্দৰ্ভত আপোনালোকে কি কয়? আচ্ছা, এই যিটো KSCৰ কথাটো হ'ল এয়া আছে কেবিনেট সিদ্ধান্তহে, এতিয়াও তেওঁলোকে আইনত পৰিণত কৰা নাই। আৰু আমি জানিবলৈ পোৱা মতে UTCটো ইতিমধ্যে তেওঁলোকে চুক্তি প্ৰদান কৰি আইনত পৰিণত কৰিব আৰু তেওঁলোকে যাৰ কাৰণে কেন্দ্ৰত ইতিমধ্যে দিল্লীত আলোচনা হৈ আছে, বিভিন্ন তাতে বড়ো জনগোষ্ঠীয় দল সংগঠন NDP লগতে বিভিন্ন জাতীয় দল সংগঠন তেওঁলোকৰ দিল্লীত বাহৰ পাতি আছে। তেনে ক্ষেত্ৰত যে KSC আমাক প্ৰদান কৰি কেনে যে কচ ৰাজবংশী জনগোষ্ঠীৰ সুৰক্ষা প্ৰদান কৰিব সেইটো কোনো পধ্যে হ'ব নোৱাৰে, কাৰণ BTC অঞ্চলত যিটো KSC প্ৰযোজ্য নহয়। তো BTC অঞ্চলত বসবাস কৰি থকা কচ ৰাজবংশী জনগোষ্ঠীৰ বাহিৰেও যিসকল অজনজাতীয় লোকসকল আছে তেওঁলোক কেনেকৈ সুৰক্ষিত হ'ব সেয়া আমাৰ বৃহৎ প্ৰশ্ন। আৰু যিসকল নেতা আপোনালোকে কোৱা মতে যিসকল নেতা এতিয়া নিশ্চুপ হৈ আছে, প্ৰথম কথাটো হ'ল আমি তেওঁলোকৰ কথা এতিয়া ক'ব নোৱাৰোঁ তেওঁলোকে বা কি কাৰণত নিশ্চুপ হৈ আছে বা কেনেকৈ তেওঁলোকৰ আলোচনা চলি আছে ইয়াত তেওঁলোকৰ সংগঠনৰ কথা। আমি এটাই কথা জানো যে আমি এই UTCৰ বিৰোধিতা কৰোঁ, আমি আৰু বিৰোধিতা কৰি যাম, কাৰণ ইয়াত BTCত বসবাস কৰি থকা কচ ৰাজবংশী জনগোষ্ঠী নহয়, অকল সকলো অজনজাতীয় লোকসকলৰ ভৱিষ্যতৰ কথা আমি চিন্তা কৰিছোঁ আৰু তেওঁলোকৰ ভৱিষ্যতত যিকোনো এটা মানে বিপদ আহাৰ আগমুহূৰ্তত আমি সেই বিপদ প্ৰতিৰোধ কৰিবৰ কাৰণে সংঘাত বা যিকোনো আন্দোলন কাৰ্যসূচী ল'বলৈ আমি বাধ্য।